দৈনিক টাইমৰ মজিয়ালৈ পুনৰবাৰ স্বাগতম জনাই ষ্টুডিঅত মই এপলিনা আৰু লৈ আহিছোঁ অন্যতা বাতৰি। এছ অ' পি ডিৰ 2019-20 বৰ্ষৰ আঁচনিৰ অধীনত বৃহৎ পুঁজিৰে ঘূৰা মৰা বজাৰৰ পৰা চেঙিৰিচান পথৰ আধাৰশিলা স্থাপন। ৰাইজৰ দীৰ্ঘদিনীয়া দাবীৰ অন্তত জৰাজীৰ্ণ বাট পথৰ দেওবাৰে লাহোৱাল সমষ্টিৰ বিধায়ক ঋতুপৰ্ণ বৰুৱাদেৱে কেন্দ্ৰীয় চৰকাৰৰ খাদ্য সংশোধন মন্ত্ৰী ৰামেশ্বৰ তেলীৰ উপস্থিতিত এছ অ' পি ডিৰ 2019-20 বৰ্ষৰ আঁচনিৰ অধীনত 86,56,251 টকাৰে বৃহৎ পুঁজিৰে 1 কিলোমিটাৰ পথৰ আধাৰশিলা মুকলি কৰে। এখন সৰু চহৰৰ ইতিমধ্যে এই ঘোঁৰামৰা অঞ্চললৈ পৰ্যবেক্ষিত হৈছে আৰু ঘোঁৰামৰা বজাৰলৈ যিখন বজাৰ হয় ইয়াত আমাৰ স্থানীয় প্ৰায় 33খন গাঁৱৰ ৰাইজ এই বজাৰখনলৈ আহে। ইয়াতে বেংক এটা আছে, শিক্ষাৰ যিকোনো প্ৰাণ কেন্দ্ৰ মৰাৰ ইয়াত এই বৃহত্তৰ অঞ্চলটোৰ মৰাৰহাট চৌখান উচ্চতৰ মাধ্যমিক বিদ্যালয় ইয়াতে অৱস্থিত, কেইবাখনো চাহ বাগিচাৰে পৰিবেষ্টিত আৰু গোটেই এই অঞ্চলটি বহু ক্ষেত্ৰত অৱহেলিত হৈ আছিল। সেইবাবে আমি বিধায়ক হিচাপে নিৰ্বাচিত হোৱাৰ পাছত আমি এই অঞ্চলটিৰ বিকাশৰ কাৰণে আমি ৰাইজৰ সৈতে যৌথ প্ৰচেষ্টাত আমি এই অঞ্চলটোৰ উন্নয়ন কাৰণে আমি কাম কৰি আহিছোঁ। এই বৃহত্তৰ ঘোঁৰামৰা এই অঞ্চলৰ যিটো মূল পথ, ইতিমধ্যেই আমি 12 কোটি টকাৰে নিৰ্মাণ কৰা হৈছে মূল পথটি, আমাৰ ঘোঁৰামৰা স্থায়ী পথটি। তাৰ লগে লগে ইয়াৰ এটা অন্যতম মূল পথ আছিল ঘোঁৰামৰা বজাৰৰ পৰা চেঙলিজানলৈকে 1 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথটি যথেষ্ট জৰাজীৰ্ণ অৱস্থাত আছিল। ইয়াৰ স্থানীয় ৰাইজে বহু সময়ত এই ৰাস্তাটোৰ বাবে আমাক আবেদন নিবেদন জনাইছিল। আমিও ৰাইজৰ সৈতে আলোচনাত মিলিত হোৱাৰ পাছত আমি এছ অ' পি ডি আঁচনিৰ অধীনত প্ৰায় 86,00,000 টকাৰ ৰাস্তাটো আমি নিৰ্মাণ কৰাৰ পৰিকল্পনা গ্ৰহণ কৰিছিলোঁ আৰু আজি এই কামৰ আধাৰশিলা ইতিমধ্যে হৈছে। আৰু আমি ইতিমধ্যেই ঠিকাদাৰ প্ৰতিষ্ঠানৰ পি ডব্লিউ বিভাগক আমি ইতিমধ্যে কৈছোঁ যে উইদিন এই বতৰ ভাল হ'ব 3 মাহৰ ভিতৰত যাতে কাম সম্পূৰ্ণ হয়, সেইটো কৰে আৰু উন্নতমানৰ কাম কৰিবৰ কাৰণ কৰিছোঁ, ভাল পেপাৰ্ছ যাতে দি নিৰ্মাণ কৰে 3 মাহৰ ভিতৰত কাম সম্পূৰ্ণ কৰিব আমি নিৰ্দেশ প্ৰদান কৰিছোঁ। তাৰ লগে লগে মই ভাবোঁ যে এই ৰাস্তাটো নিৰ্মাণ কৰাৰ লগে লগে এই অঞ্চলৰ এটা খুব মই কৈছোঁ যে এখন সৰু চহৰলৈ ইতিমধ্যে এই অঞ্চলটি ৰূপান্তৰিত হৈছে। গতিকে আমি যদি ভালকৈ ৰাস্তা পদূলি বা অন্যান্যখিনি ঠিক কৰিব পাৰোঁ, ইয়াতে ব্যৱসায় বাণিজ্য সকলো এটা মূল প্ৰাণকেন্দ্ৰ হ'ব পাৰে বৃহত্তৰ গ্ৰামৰ অঞ্চল। যোৱা 1 কিলোমিটাৰ ৰাস্তাৰ আমি আধাৰশিলা থৈছোঁ আৰু এই ৰাস্তাটো অসম চৰকাৰৰ এছ অ' পি ডি নামৰ এটা আঁচনি যোগেদি এদিন নিৰ্মাণ কৰা হ'ব আৰু ইয়াত 86,00,000 অৰ্থাৎ 86,56,000 টকা দিয়া হৈছে আৰু এটা সুন্দৰ ৰাস্তা হ'ব। আমাৰ লাহোৱাল সমষ্টিৰ বিধায়ক ঋতুপৰ্ণ ডাঙৰীয়া, আমাৰ এই পঞ্চায়তৰ প্ৰতিনিধিসকল, আমাৰ পাৰ্টিৰ বিভিন্ন পদত থকা বিষয়বীসকল উপস্থিত আছে, কাৰণ মই আশা কৰিছোঁ খুব সুন্দৰ এটা ৰাস্তা হ'ব। থেংক ইউ। নিউজ ডেস্ক ৰিপৰ্ট, দৈনিক টাইম।